প্ৰাণজেপে পাৰ ওচৰলৈ গৈছোঁ আপুনি বৰ্তমান ক'ত উপস্থিত আছে কাইলৈ যিহেতু গুৱাহাটী লোকসভা সমষ্টিটো অনুষ্ঠিত হ'ব ভোটগ্ৰহণ পুৱা সাত বজাৰ পৰা সামগ্ৰিক তথ্যখিনি এই মুহূৰ্তত আপোনাৰ জৰিয়তে জানিব বিচাৰে নিশ্চয়কৈ কাইলৈ দেশৰ পৰ্যায়ৰ নিৰ্বাচন আৰু বিশেষকৈ গুৱাহাটী মহানগৰ গুৱাহাটী কামৰূপ জিলাত আৰু এই গুৱাহাটী কামৰূপ মহানগৰ জিলা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত ইয়াতে যিসমূহ প্ৰিজাইডিং আৰু পলিং বিষয়াই তেওঁলোকৰ যিসমূহ ভোট কেন্দ্ৰ আছে সেই ভোটকেন্দ্ৰসমূহলৈ লৈ যোৱা হ'ব ইয়াৰ পৰা ই ভি এমসমূহ আৰু বিশেষকৈ মই যদি কওঁ তেনেহ'লে মই কামৰূপ মহানগৰ জিলাৰ চাৰিশ বাৰটা স্থানত প্ৰায় এক হাজাৰ ছাব্বিছটা ভোটকেন্দ্ৰ আছে আৰু এই ভোটকেন্দ্ৰসমূহলৈ যিসমূহ পলিং প্ৰিজাইডিং অফিচাক নিয়োগ কৰা হৈছে তেওঁলোকে পুৱাৰে পৰাই ইয়াত ভিৰ কৰিছেহি আৰু বিশেষকৈ আমি যদি কওঁ তেনেহ'লে প্ৰায় এক হাজাৰ ছাব্বিছটা যি ভোট কেন্দ্ৰ সেই ভোটকেন্দ্ৰসমূহত তেওঁলোকে এই স্থানসমূহলৈ আজি পুৱাৰে পৰাই যাবৰ বাবে তেওঁলোকে প্ৰস্তুতি ইয়াৰ পৰাই চলাইছে কাৰণ কাইলৈ দেশ দেশৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বিশেষকৈ গুৱাহাটী লোকসভা সমষ্টিৰ কথা যদি কওঁ তেনেহ'লে প্ৰায় চাৰিটাকৈ বিধানসভা চাৰিটাকৈ যি যি কোৱা হয় গতিকে এই তেওঁলোকে স্থানসমূহলৈ যাব গতিকে ইয়াৰে আমি পৰিৱেশ দেখুৱাইছো যে মনোৰম দেৱন ট্ৰেড চেণ্টাৰৰ পৰা আৰু ইয়াতে তেওঁলোকে আহিছে বিভিন্ন স্থানৰ পৰা এইসকল নিৰ্বাচনী বিষয়া আহিছে মই কথা পাতিব বিচাৰিম দাদা আপোনালোক ক'ৰ পৰা আহিছে আপোনালোক ক'ৰ পৰা আহিছে দাদা আহিছে আৰু এনেদৰে পলিং প্ৰেজেণ্টিং বিষয়াসকল আহিছে আৰু তেওঁলোকে ইয়াৰে তেওঁলোকৰ ইয়াত আছে দিছপুৰ এল এছ চি আৰু ইয়াৰে পাৰ্চনেল চেন ৰেকৰ্ডিং লিষ্ট আৰু এই লিষ্টৰ মতে তেওঁলোকে ভিতৰ চাব আৰু এই লিষ্টৰ মতে তেওঁলোকে ভিতৰলৈ সোমাব গতিকে তেওঁলোকে যিসমূহ প্ৰয়োজনীয় ইয়াতে ব্যৱস্থা কৰা হৈছে তেওঁলোকৰ বাবে গতিকে তেওঁলোক আহি তেওঁলোকে ইয়াৰ যিসমূহ স্থানত এটা নিৰ্ধাৰ নিৰ্ধাৰিত স্থান আছে সেই স্থানৰ পৰা তেওঁলোকে এই সামগ্ৰীসমূহ লৈ যাব লাগিব আৰু বিশেষকৈ যদি কওঁ তেনেহ'লে গুৱাহাটী মহানগৰ বিশেষকৈ কামৰূপ মহানগৰ জিলাত প্ৰায় ঊনাশীটা স্পৰ্শকাতৰ ভোট কেন্দ্ৰ হিচাপে চিহ্নিত কৰা হৈছে আৰু সেই স্পৰ্শকাতৰ যিসমূহ ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰসমূহলৈ বিভিন্ন বিষয়াৰ লগতে আৰক্ষী বাহিনী আৰু এই বাহিনীসমূহ নিয়োগ কৰা দাদা ক'ৰ পৰা আছে আপুনি ইয়াতে আমি ভিতৰ ভাগলৈ সোমাই যাম মোৰ সৈতে হেমন্ত আছে হেমন্তক মই পৰিৱেশ দেখাব চেষ্টা কৰিম কাৰণ গুৱাহাটী মহানগৰ মণিৰাম দেৱ ট্ৰেড চেণ্টাৰ ইয়াৰে পুৱাৰে পৰা ভিৰ কৰিছে যথেষ্ট বিষয় আহি আৰু ইয়াতে তেওঁলোকে তেওঁলোকৰ যিসমূহ প্ৰয়োজনীয় সামগ্ৰী সেই সামগ্ৰীসমূহ লৈ যাব আৰু ইতিমধ্যে আমি অৱগত কৰিছোঁৱেই আমাৰ দৰ্শকসকলক যে প্ৰায় চাৰিশ বাৰটা স্থানত মহানগৰীৰ চাৰিশ বাৰটা স্থানত আছে এশ ছাব্বিছটা ভোটকেন্দ্ৰ আৰু তাৰে ঊনাশীটা স্থানক সংকটপূৰ্ণ হিচাপে চিনাক্ত কৰা হৈছে আৰু বিশেষকৈ যদি আমি কওঁ তেনেহ'লে মহানগৰীত পুৰুষ ভোটাৰৰ কথা যদি কওঁ তেনেহ'লে পাঁচ লাখ পোন্ধৰ হাজাৰ বাৱন্নগৰাকী পুৰুষ ভোটাৰ আছে আৰু তাৰ বিপৰীতে আছে পাঁচ লাখ চল্লিছ হাজাৰ পাঁচশ ছয়ানব্বৈ গৰাকী মহিলা ভোটাৰ আৰু এই ভোটাৰসমূহে এতিয়া এই ভোটাৰসমূহক লৈ যিহেতু এশ ছাব্বিছটা কেন্দ্ৰ নিৰ্ধাৰণ কৰা হৈছে কামৰূপ মহানগৰ জিলাত গতিকে কামৰূপ মহানগৰ জিলাত এই ভোট কেন্দ্ৰসমূহলৈ পুৱাৰে পৰাই যিসমূহ পলিং প্ৰিজাইডিং বিষয় আছে তেওঁলোকে যাবৰ বাবে তেওঁলোকৰ যিসমূহ ই ভি এম বা সেই ই ভি এমসমূহ নিবৰ কাৰণে আহিছে আমি দেখুৱাইছোঁ সেই পৰিৱেশ আমি কথা পাতিবলৈ যত্ন কৰিম কিছু লোকৰ পৰা তেওঁলোকে দাদা ক'ত পৰিছে চেণ্টাৰ

সাজু হৈছে নহয় জানো আমাৰ এইটো চবৰে আমাৰ কৰ্তব্যব কৰিবলৈ ওলাইছো ভাবিছো সফল হৈ আহিম আৰু কৰি দেখাম ঠিক আছে বাইদেউ মই শুভেচ্ছা জনাইছো আপোনালোকলৈ আৰু এয়া মহিলা তেওঁলোক কেন্দ্ৰ এটা মহিলা কেন্দ্ৰ তেওঁলোকে নিয়োগ কৰা হৈছে পূব গুৱাহাটী

আমি যদি কওঁ তেনেহ'লে গুৱাহাটী এই কামৰূপ মহানগৰ জিলাত বিশেষকৈ নিউ গুৱাহাটী চেণ্ট্ৰেল গুৱাহাটী আৰু ডিমৰীয়া এই স্থানকেইটা দিছপুৰ বিধানসভা সমষ্টি গতিকে এই সমষ্টিকেইটাত যিসমূহ ভোটকেন্দ্ৰ আছে সেই ভোটকেন্দ্ৰসমূহলৈ পোৱাৰ ভাগৰ পৰাই যিসমূহ পলিং প্ৰিজাইডিং বিষয় আছে সেই বিষয়াসকলক ইয়াৰ পৰাই লৈ যোৱা দেখা দেখিবলৈ পোৱা গৈছে আমি ৱেইটিং যি হল আমি হলৰ পৰিৱেশ দেখুৱাম ইয়াতো যিসকল পুলিং প্ৰিজাইডিং বিষয়া আছে বা আৰক্ষী প্ৰশাসনৰ লোক আছে সেই লোকসকল ইয়াৰ পৰা ইয়াতে আছে পুৱাৰে পৰা তেওঁলোকে ব্যস্ততাৰ অন্ত নাই সকলোৱে এনেদৰেই কৰিবলৈ দেখি পোৱা গৈছে মই আৰু কথা পাতিব বিচাৰিম ইয়াতে লোকসকল আছে এওঁলোক সাজু হৈছে কাৰণ কাইলৈ যিহেতু তেওঁলোকৰ এটা দায়িত্ব আছে বাইদেউ কাইলৈ কাইলৈ দিনটোৰ বাবে সাজু সাজু হৈ উঠিছেনে সাজু বাইদেউ ক'ত পৰিছে

আৰু এনেদৰে তেওঁলোকে যিসমূহ কাম কাজ কৰিবলগীয়া আছে এনে কাম কাজ সমাপন কৰিছে আমি পৰিৱেশ দেখুৱাইছো এনেদৰে এই লোক দাদা কাইলৈ দিনটোৰ বাবে হাজু হৈছে যিহেতু এটা কথা যিহেতু আজি যথেষ্ট বতৰ ডাৱৰীয়া গতিকে ডাৱৰীয়াৰ কাৰণে কিন্তু কিছু পলমো হৈছে ইয়াত লোকসকল অহাত কিছু পলম দাদা কিবা অসুবিধা হৈছে নেকি ধুনীয়াকে হৈছে ধুনীয়া যোৱাবাৰ ভিৰ আছিলে এইবাৰ বৰ ধুনীয়াকে চিষ্টেমেটিক হৈছে ভাল হৈছে এইবাৰ ক'ত ক'ত পৰিছে চেণ্টাৰ আপোনাৰ আমাৰ হেৰি পৰিছে কলনি পৰিছে চানমাৰি কলনি হয় আপোনালোকৰ ঘৰ ক'ত মোৰ ঘৰ হাতীগাঁও অঁ ওচৰতে ওচৰতে

আমি যিমান পাৰোঁ আমাৰ দায়িত্বখিনি সকলো পালন কৰিব যত্ন কৰিম আশা কৰোঁ যেন ভোটাৰসকল আহি পেনে যিমান মানে শতাধিক মানে আহিব পাৰে আহি পিনে ভোটদান কৰে যাতে তাই আশা ৰাখিলোঁ সেইটোৱে ধন্যবাদ জনাইছো মই আন বিপৰীত ফালে পৰিৱেশ দেখাম মানে ধৰ এতিয়ালৈকে ব্যস্ত হৈ পৰিছে দাদা কাইলৈ বাবে সাজু হয় ক'ত পৰিছে কি আহ্বান নিশ্চয়কৈ আৰু এনেদৰে তেওঁলোকে সকলোৱে আহ্বান কৰিছে কাইলৈ তেওঁলোক যিহেতু সাজু হৈ উঠিছে গতিকে ভোটাৰলৈও আহ্বান তেওঁলোকৰ ভোট কেন্দ্ৰসমূহত যাতে ভোটাৰসমূহ আহে আৰু ভোটাৰসমূহ আহি ভোট তেওঁলোকে সাব্যস্ত কৰে এই কথাসমূহ তেওঁলোকে কৈছে আৰু আমি পুৱাৰে পৰা পৰিৱেশ দেখুৱাইছো এনেদৰে তেওঁলোক যাবৰ বাবে সাজু হৈ উঠিছে তেওঁলোক যিসমূহ চেণ্টাৰ পৰিছে সেই চেণ্টাৰসমূহৰ যিসমূহ যাৱতীয় কাম কাজ সেই কাম কাজসমূহ আমি চাৰিটা লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ পুৱা সাত বজাৰ পৰা অনুষ্ঠিত হ'ব তাৰ বাবে পিজা দি বিষয়াসকল কিছু সময়ৰ পাছতে ৰাওনা হ'ব গন্তব্য ভোট কেন্দ্ৰসমূহলৈ আপুনি চাই আছে সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ